নমস্কার, মই সংগীতাই পুনৰ এবাৰ মোৰ কিচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি লৈ আহিছোঁ মোৰ এটা ফিছৰ ৰেচিপি। এইটো মোৰ ৰেচিপি বুলি কৈছোঁহে, কিন্তু মোৰ ৰেচিপি নহয়, খালি মই বনামহে, কিন্তু ৰেচিপিটো হয় মোৰ মাৰ। চ' আজি মই এইটো বনাব লৈছোঁ ফিছ ভাপা। এইটো ভাপা বুলিও ক'ব নোৱাৰি, এইটো হয় ফিছ দম, দম ফিছ। এইটো মই লৈছোঁ চেনিপুঠি মাছ। আপোনালোকে কি মাছ কয় মই নাজানো, মই অলপ ক্লজৰ পৰা দেখাই দিছোঁ। এয়া মই দুটা এনেকৈ ডাঙৰ ডাঙৰ চেনিপুঠি মাছ লৈছোঁ, আৰু লৈছোঁ ডাঙৰ দুটা পিঁয়াজ, একদম মিহি মিহিকৈ চপ্ট কৰি লৈছোঁ। এটুকুৰা আদা লৈছোঁ, চাৰিটা কেঁচা জলকীয়া লৈছোঁ, অলপ বেছিকৈ শুকান জলকীয়া লৈছোঁ, আৰু অলপ বেছিকৈ মই পাঁচফোৰণো লৈছোঁ। আৰু লৈছোঁ বগা সৰিয়হ 2 চামুচ আৰু ক'লা সৰিয়হ 4 চামুচ। মই এইখিনি 10 মিনিটমান পানীত তিয়াই থৈ দিছোঁ। এতিয়া মই আদা, কেঁচা জলকীয়া আৰু এই সৰিয়হখিনি গোটেইখিনি একেলগত পেষ্ট কৰি লওঁ। আৰু যি মই মাছটো যে থৈছোঁ, চেনিপুঠি মাছটো, এই মাছটো মই সৰু সৰুকৈ পিচ কৰি ল'ম। এয়া মই এনেকৈ এতিয়া মাছকেইটা একদম সৰু সৰু, এই চাওকচোন, একেবাৰে সৰু সৰুকৈ মই পিচ কৰি ল'লোঁ। আৰু মছলাখিনিও ইয়াত, মছলা মানে আপোনাৰ ইয়াত আদা এটুকুৰা আছে, কেঁচা জলকীয়া 5টামান আছে, আৰু সৰিয়হ, সৰিয়হখিনি মই হাফ পেষ্ট কৰিছোঁ, মানে একেবাৰে মিহিকৈ পেষ্ট, ফাইন পেষ্ট কৰা নাই, অলপ দাদৰা পেষ্ট কৰিছোঁ। আৰু এতিয়া মই সেই পিঁয়াজখিনি যে থৈছিলোঁ, এতিয়া পিঁয়াজখিনি অলপ তেল দি, 2 চামুচমান সৰু চামুচেৰে তেল দি, তেলটো গৰম হ'লে পাঁচফোৰণ দি, তাৰপিছত মই আপোনাৰ কেঁচা জলকীয়াখিনিও লগতে দি পিঁয়াজখিনি অলপ লাইট ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'ম। এয়া কেৰাহীত 2 চামুচ তেল গৰম হৈ গ'ল, এতিয়া পাঁচফোৰণখিনি দি দিম। এতিয়া এই পাঁচফোৰণখিনি দি দিলোঁ, পাঁচফোৰণখিনি অলপ ফুটাৰ পিছত এয়া জলকীয়াখিনি অলপ ক'লা কৰিব লাগিব। এতিয়া ইয়াত পিঁয়াজখিনি, পিঁয়াজখিনি ভালদৰে লাইট ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'ব লাগিব। এনেকুৱাকৈ পিঁয়াজখিনি ব্ৰাউন কৰি লোৱা হ'ল। এয়া ব্ৰাউন কৰি লৈ এতিয়া তাত মাছখিনি, এয়া মাছখিনি ইয়াতে দি দিছোঁ, আৰু সৰিয়হখিনি, সৰিয়হ যে পেষ্ট কৰি থৈছিলোঁ, সৰিয়হ, আদা আৰু কেঁচা জলকীয়াখিনিও ইয়াতে দি দিছোঁ। এয়া সৰিয়হ পিচখিনিও একেলগত দি লোৱা হ'ল। এতিয়া নিমখ দিব সোৱাদ অনুসৰি, এয়া সোৱাদ অনুসৰি নিমখ দি এইখিনি ভালকৈ হাতেৰে মিক্স কৰি ল'ব লাগিব। যিহেতু আমি চামুচেৰেও মিক্স কৰিব পাৰোঁ, কিন্তু হাতেৰে মিক্স কৰিলে মিক্সিংটো অলপ ভাল হয় কাৰণে হাতেৰে মিক্সটো কৰিছোঁ। ইয়াত হালধি পাউডাৰ, চিলি পাউডাৰ একোৱেই নালাগে, ভালকৈ মিক্স কৰি লৈ এটা টিফিন এটাত, ঢাকন থকা, যাতে ঢাকনটো মাৰিব পাৰোঁ তেনেকুৱা টিফিন এটাত আমি দি দিব লাগিব। এয়া টিফিন এটাত এনেকৈ দি দিয়া হৈছে। আৰু এয়া এতিয়া যিটো পাত্ৰত মই হেৰি কৰিছিলোঁ মিক্সিৰ বাতিটোত, সেই তাতে 2 চামুচ পানী, একেবাৰে 2 চামুচ, সৰু চামুচেৰে এয়া 2 চামুচ পানী এইটো ধুই অকণমান দি দিয়া হৈছে। আৰু ইয়াত এতিয়া একেবাৰে শেষত দিব লাগিব কেঁচা মিঠাতেল, মিঠাতেলটো অলপ বেছি পৰিমাণে লাগিব। এয়া কেঁচা মিঠাতেলটো দি এইটো এতিয়া 10 মিনিটমান ঢাক মাৰি থৈ, তাৰপিছতহে আমি ষ্টীমত দিম। আৰু ষ্টীমটো মই কৈ দিওঁ আপোনালোকক, এইটো ষ্টীমটো আপোনাৰ পানীত নহয়, এইটো পানীৰ ভাপত নহয়, যিহেতু আমি ভাতটো মাৰ চেকা ভাত বনাওঁ, আমি মাৰটো, মাৰৰ পানীটো পেলাই দিওঁ ভাতৰ, চ' সেই ভাতৰ ভিতৰতে দিম, বাকীখিনিও মই দেখাই আছোঁ বাৰু আপোনালোকক। এনেকৈ গোটেই মিক্সখিনি মিক্স কৰি, মাছ, মছলা, তেল, পিঁয়াজ যিমান আছিলে চব মিক্স কৰি, এতিয়া এয়া এনেকুৱাকৈ ভাত, ভাতখিনি এনেকৈ হৈ গ'ল আমাৰ, ভাতৰ পানীটো পেলাই দিলোঁ, মাৰটো পেলাই দিলোঁ। এতিয়া টিফিনৰ বক্সটো, এয়া টিফিনটো ইয়াতে এনেকৈ মাজত এয়া এনেকৈ বহাই দিম, আৰু ভাতবিলাক অলপ চাইডে চাইডে এনেকুৱাকৈ 10 মিনিট এতিয়া ঢাকি থৈ দিম। তাৰপিছত হৈ যোৱাৰ পিছত মই আপোনালোকক উলিয়াই চাৰ্ভ কৰি দেখাম। মাছৰ দম এনেকৈ ৰেডি হৈ গ'ল। আৰু এয়া মই এইটো পাত্ৰত বনাইছিলোঁ, ভাতৰ ভিতৰত মিনিমাম মই 20 মিনিট থৈ দিছিলোঁ। এইটো মানে ভাতৰ ভিতৰতে যিখিনি মই বনাই লৈছোঁ ভাত মাৰ চেকি, সেই ভাতটোৰ ভিতৰত মই থৈ দিয়াত 20 মিনিটমান থৈ দিছোঁ। তাৰপিছত ওলোৱাৰ পিছত এয়া এনেকুৱা হৈছে, এয়া এনেকৈ চব ধুনীয়া কালাৰ আহিছে। ইয়াতে হালধি, জলকীয়া, জিৰা, ধনিয়া একোৱেই নাই। চ' আপোনালোকে প্লিজ ঘৰত এবাৰ বনাই ট্ৰাই কৰি চাব ৰেচিপিটো।
যেহেতু মোৰ মাৰ ৰেচিপি হয় খুব ভাল ৰেচিপি হয় আৰু এটো মোৰ মাৰো নহয় মোৰ আইতাৰ আছিলে মোৰ মামা আইতাৰ আছিলে মোৰ আইতাৰ পা মোৰ মায়ে পালে তাৰ পিছত মাৰ পা এতিয়া আমি পাইছো সো আপোনালোকে ঘৰত এবাৰ বনাই ট্ৰাই কৰি চাব আৰু মোক কমেন্ট বক্সত কমেন্ট কৰি জনাব আৰু জি হকলে সাবস্ক্রাইব কৰা নাই মোৰ চেনেলটো প্লিজ লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ